আজি কেনেকুৱা হৈছিলে গম পাইছ? ফিল্মত যেনেকুৱা হয় লাষ্ট টাইমত একেবাৰে হিৰোয়ে গৈ ফ্লাইটখন কিবাকৈ পাই আৰু ৰিকুৱেষ্ট কৰি। মই হিৰো নহয় কিন্তু আজি তেনেকুৱা হৈছে মোৰ। এ চাওক সুন্দৰকৈ পুৰা কেবিনত ধুনীয়াকৈ অকলে অকলে আহি গ'ল ৰাজমা চাউল এয়া গৰম গৰম। নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ আন এটি ভিডিঅ'লৈ ডাইৰেক্ট দিলছে। মইনা কি খবৰ? এতিয়া আছো মই ঘৰত বৰপেটাত আৰু এতিয়া যাব ওলাইছো গুৱাহাটী আৰু গুৱাহাটীৰ পৰা এটা নতুন ঠাইলৈ গৈ আছো। নতুন এটা ট্ৰিপ, খুব সুন্দৰ জাগা এটা আপোনালোকক দেখাবলৈ গৈ আছো। থাকবি দে ভালকে, ভালকে থাক, খুজিয়া খাই আছা? আইতাৰ লগত থাকিবা দে। বল খেলি আছা? হাই কোৱা, হাই, বাই বাই, বাই বাই, বাই বাই, বাই বাই। মা বৌ হাততে থাকিব, বৌ হাতৰ তাতে মই মেডিচিন চেডিচিন গোটেইখিনি দি দিছো। দিনত ঘৰত থাকিব, ৰাতি বৌ হাততে থাকিব। আৰু গোটেই জেনেৰেলি খোৱা বস্তু ভুজিয়া হওক, আপেল হওক, বিস্কুট হওক, কাটা নিমকি হওক, গোটেইখিনি আনি দিছোঁ। মা খাবি দে ভালকে, ভালকে দে, এইফালে চাই গো, খাবি দে ভালকে, ভাত বৌ হাততে খাব মই কৈ দিছোঁ। আৰু বাকীখিনি বস্তু খাই থাকিব। চ' গৈ আছোঁ মই এতিয়া দিল্লী, দিল্লী। চ' এতিয়া গৈ আছোঁ গুৱাহাটী, গুৱাহাটীৰ পৰা কাইলৈ আছে দিল্লীলৈকে ফ্লাইট। আপোনালোকে একদম দিল্লীলৈকে ব্লগটো দেখিবলৈ পাব। মা ফোনটো কৰিলে ৰিচিভ কৰিবি দে। মায়ে আৰু বাহিৰত থাকে, ফোন থাকে ভিতৰত, ফোনটো কৰিলে ৰিচিভ কৰিবি, মোৰ চিন্তা লাগি যায় দে। দে হ'ব দে, হ'ব দে। তো অলপ বেয়া লাগছে কিন্তু উপায় নাই, কামত যাব লাগিব, কাম নহ'লেও নহ'ব। কিলৈকে তাৰপৰা দিল্লী, চ' গোটেইখিনি আপোনালোকে চাব পাৰি, পাৰি থাকিব। আহি পালোঁ গুৱাহাটী, এতিয়া পুৰা এয়াৰপৰ্ট যাব ৰেডি। এয়া গৌৰৱ আহিছে, কি খবৰ গৌৰৱ? মজা বঢ়িয়া। আজি গৌৰৱৰ লগত যাম এয়াৰপৰ্টলৈকে, ভাত অলপ খাই ল'ব লাগিব। তাত দিল্লীত যাই আৰু কি পাব, কাৰণ আজি সেইকাৰণে অলপ ভাত অকণমান খাই লওঁ। বেছি মই ফোন কৰিবলৈ কৰিছোঁ স্নেপডাইনত যে অকণমান ভাত চিম্পল ভেজ থালি এখন ৰেডি কৰা, ধুনীয়াকৈ গৰম গৰমে খাই তাৰপিছত যাব লাগে। আৰু ভাতটো খাই থ'লে অলপ আপোনাৰ গেষ্ট্ৰিক চেষ্ট্ৰিকৰ অলপ প্ৰব্লেম কম হয়, অলপ মোৰ গেষ্ট্ৰিকৰ প্ৰব্লেম আছে। স্নেপডাইনত আহিছোঁ, স্নেপডাইনত গৰম গৰম ভাত, কি খবৰ গুলেন? ভাল ভাল, অকণ চিম্পল ভাত এতিয়া খাই মোৰ বিৰাট ভাল লাগে, চিম্পল ভেজ থালি বিৰাট ভাল পাওঁ। চ' এইটো খাই লওঁ। আজি প্ৰথমবাৰ স্পাইচ জেটত, ইয়াৰ লগতে যিমানবাৰ মই ট্ৰেভেল কৰিছোঁ ইণ্ডিগ'ত, চ' আজি প্ৰথমবাৰ স্পাইচ জেট এয়াৰলাইন্সত ট্ৰেভেল কৰিম। কেনেকুৱা লাগে জনাম ভিডিঅ'ত। দেখুৱা, খাই লওক পৰা ধুনীয়া ভেজ থালি, বোলো মাছ মাংস কিবা খোৱা নাই? ৰাতি ৰাতি নাখায়। এতিয়া বোলক এতিয়া যাওঁ, আমি যাব হ'ল, ভাত চাত খালোঁ। চ' আজি একেবাৰে ফ্লাইট মিছ হোৱাৰ পৰা অলপৰ কাৰণে বাচিছোঁ, লাকিলি ফ্লাইট মিছ নহ'ল। বহুত দৌৰা দৌৰি কৰি বহুত লেট হৈ গৈছিলে, কেনেকৈ ফ্লাইট ধৰিছোঁ একেবাৰে ক'ব নোৱাৰোঁ, লাকিলি মিছ নহ'ল। হাৰ্ট বিট, কেনেকৈ ফ্লাইট ধৰিছোঁ আজি, ভাগৰ লাগি গৈছে, 5 মিনিট দেৰিবলৈ নাপালোঁ। প্ৰথমবাৰৰ কাৰণে স্পাইচ জেটত যাত্ৰা কৰি আছোঁ, আজি একেবাৰে ফিল্মৰ নিচিনা হৈছে, দৌৰা দৌৰি দৌৰা দৌৰি কিনা আহি গৈছোঁ আৰু। পিছেদি উঠিব লাগিব, পিছেদি আঠবাৰমান গৈছোঁ ইণ্ডিগতে গৈছোঁ, প্ৰথমবাৰ স্পাইচ জেট। চাব কথা ক'ব গ'লে ইণ্ডিগত স্পাইচ জেট বহুত তলত, চিট কোৱালিটি হওক, চাৰ্ভিচ ভিতৰত আহি গৰম লাগি গৈছে। ইণ্ডিগৰ কোৱালিটিয়ে বেলেগ ক'ব লাগিব। এনেতো আকাশৰ ওপৰত আপুনি ইণ্টাৰনেট নাপায়ে, ৱাইফাইও নাই, কিন্তু স্পাইচ জেটৰ এটা ৱাইফাইত স্পাইচ স্ক্ৰীণ নামৰ ৱেবছাইটটো খোলা যায়। তাত আপোনালোকে ফিল্ম চাব পাৰিব, কেব বুক কৰিব পাৰিব, সেইটো ছাৰ্ভিচ দিছে। অকল সেইটো ৱেবছাইট খোলা যায়, ফেচবুক চেচবুক খোলা নাযায়। মই কিবা কিবি চালোঁ আৰু অলপ এনেও ক্লিক কৰি, কোৱালিটি ইমান ভাল নহয় ফিল্মবিলাকৰ। এই বিকি ডনৰখন আছে আৰু কিবা কিবি আছে। ধুনীয়া এয়াৰ হোষ্টেছ চাইয়ে টাইম পাছ কৰি আছোঁ, কিন্তু মুখত মাস্ক মাৰা আছে, কি চাব। আহি পালোঁ দিল্লী, আহি পালোঁ এতিয়া। এইখন আৰু মুম্বাই যাব, মুম্বাই যাব দিল্লীৰ পৰা, কিন্তু মুম্বাই যোৱা মানুহ একেবাৰে কম দেখিছে, মানুহে নাই, দিল্লীত পৰা খালী হৈ গৈছে গাড়ী। বেল্ট নাম্বাৰ 5ত যাব লাগিব লাগেজ লোৱাৰ কাৰণে। এইবাৰ মোৰ লাগেজ আছে, যোৱাবাৰ মোৰ লাগেজ নাছিলে এক্সট্ৰা, কিন্তু এইবাৰ লাগেজ আনিলোঁ, নহয় এখন বেগত ইমান বেছি একেবাৰে ভৰ্তি হৈ যায়।
তারপিছত বাস আছে অমৃতসর লৈকে স্লিপার বাস জিং বাস বাসখন লৈকে যাব লাগিব দিল্লী এয়ারপোর্টটো ইমান ডাঙৰ এয়ারপোর্ট ইণ্ডিয়াৰ আটাইতকৈ ডাঙৰ এয়ারপোর্ট আজি কেনেকুৱা হৈছিল গম পাইছ ফিল্মত যেনেকুৱা হয় লাষ্ট টাইমত একেবাৰে হিৰোয়ে গৈ ফ্লাইটখন কিবাকৈ পায় আৰু ৰিকুৱেষ্ট কৰি মই হিৰো নহয় কিন্তু আজি তেনেকুৱা হৈছে মোৰ লাষ্ট টাইমত কিবাকৈ আপোনাৰ লাষ্টত গৈ মই ভাবিছিলোঁ আজি ফ্লাইট মিছ হৈ গ'ল লাষ্টত গৈ পালোঁ আৰু কিবাকৈ আপোনাৰ ফ্লাইটখন বিৰাট বেছি মোৰ ভয়ো লাগিছিলে আৰু বেয়াও লাগিছিলে নিজৰ দোষৰ কাৰণে নিজৰ দোষ মানে ট্ৰাফিক বহুত বেছি পালোঁ মই অলপ আগতে আহিব লাগিছিলে কিন্তু ট্ৰাফিক বহুত বেছি পালোঁ সেইকাৰণে বহুত বেছি টাইমটো বেছি খাই দিলে তাৰমানে মোৰ এটা দোষ দিছোঁ মই বহুত অলপ আগতে বেছি আগতে আহিব লাগিছিলে সেইটো মোৰ ভুল হৈ গ'ল নেক্সট টাইমৰ পৰা তেনেকুৱা ভুল কৰিব নোৱাৰে গেছ লৈ ল'লোঁ এতিয়া গৈ আছোঁ বাছ বুক কৰিছোঁ ৰেড বাছত জিং বাছ বুলি কয় সেইখনলৈকে গৈ আছোঁ বাথৰুমত আহিলোঁ এটা কথা ক'ব লাগিব যে ইণ্ডিগো আৰু স্পাইচ জেট প্ৰাইচ একেই আপোনাৰ অলপ লোৱাৰ ক্লাছ বা আপোনাৰ কম পইচাত তেওঁলোকে জাৰ্ণি দিয়ে কিন্তু ইণ্ডিগোৰ তুলনাত আপোনাৰ স্পাইচ জেট খুব বেছি ল' বুলি ক'ব বেছি বেয়া চিটৰ কোৱালিটি বেয়া গোটেই গৰম বেছি এ চি ভাল নহয় ষ্টাফৰো ইমান এটা মই লাগালোঁ ইণ্ডিগো যিমান প্ৰফেচনেল যিমান ভাল এক্সপেৰিয়েঞ্চ ইমান এটা ভাল নহয় চ' নেক্সট টাইম মই মেক্সিমাম পাৰা পৰ্যন্ত ইণ্ডিগো এয়াৰ ইণ্ডিয়া এইবিলাকে প্ৰিফাৰ কৰিম স্পাইচ জেটৰ চিটো লেতেৰা ভালকৈ ধোৱাই নাই লেতেৰা হৈ আছে ইণ্টাৰেষ্টিং কথা মই এতিয়া দিল্লী এয়াৰপৰ্টত এটা ফটো মাৰিব মানুহ বিচাৰিছোঁ এটা ফটো মাৰি দিলে অকলে আহিছোঁ তাৰপিছত মই এজন দাদা এজনক ক'লোঁ এখেতক ক'লোঁ মই ফটো এটা মাৰি দিয়ক মই হিন্দীতে ক'লোঁ কিন্তু লাষ্টত যি গম পালোঁ আমাৰ গুৱাহাটীৰে হয় নাৰেংগীতে হয় মোক চিনি পালে লগে লগে যে ভূখণ্ড চব গোৱাৰ পৰা আহি গোৱা গৈছিলে আপোনালোকে গৈ আছে গুৱাহাটী মই গৈ আছো অমৃতসৰ কি জমনি মই ফটো উঠিব মানুহ বিচাৰি আছিলো লাষ্টত মই হিন্দীত যে গলো এক ফটো খিচিংগে গিয়া চবটো অসমৰে মানুহ ওলালে বাইদেউগৰাকীয়ে মোক চিনি পালে একচুৱেলি তেওঁক মোক চিনাকি চিনাকি যেন লাগিছে মই ক'ৰবাত দেখিছোঁ যি কি নহওক বাহিৰত অসমৰ মানুহ লগ পালে বহুত বেছি ভাল লাগে ভাল লাগি গ'ল মনটো ভাল লাগি গ'ল এইখন বাছ দেখিছে এইখন ফ্ৰী বাছ এয়াৰপৰ্টৰ পৰা বাহিৰলৈকে য'ৰ পৰা আপোনালোকৰ অ'টো পাব ইয়াৰ পৰা পাব অ'টো কিন্তু ইয়াৰ অ'টো বা আপোনাৰ কেববিলাকৰ চাৰ্জ বহুত বেছি হয় সেইখন এই বাছখন আমাৰ বাহিৰলৈকে য'ত এৰিব তাত আপোনাৰ প্ৰাইভেট অ'টো পাব বছৰ তালৈকে মই গৈ আছোঁ বাছখনে ইয়াত মোক এৰিলে এতিয়া মহিপালপুৰ ফ্লাইঅভাৰলৈকে যাম তাৰ পৰা বাছখন যাব অমৃতসৰ বাছত আহি পালোঁ জিং বাছ খুব সুন্দৰ সুন্দৰ কেবিন এইটো মোৰ আহি বহিছোঁ বহুত বেছি ভাগৰ লাগিছে ভাই আছে মিলা কাহ আছে হোৱা ধৰা দেখে জলন্ধৰ আছে আতে ই পাঞ্জাৱী মিল গিয়া আছে আছে কিতনা দূৰ জলন্ধৰ তলত মই কাটিব চাইছিলোঁ কিন্তু তলত দুখ হৈ গ'ল ওপৰত পালোঁ তলত আৰু বেছি ভাল লাগে অলপ জোকৰ ৰাণীটো কম হয় তলত কিন্তু ওপৰত পাই গ'লোঁ তলত পাজি পাই গ'ল ইণ্টাৰচিটি এখনত যাব ইচ্ছা কৰিছিলোঁ ইণ্টাৰচিটি আৰু বেছি হাই ক্লাছ বাথৰুম আছে আৰু বহুত ফেচিলিটি আছে দুটা ধুনীয়া বহি যাব পাৰি ইয়াতে ৱাও টিভিও আছে ইয়াত দেখিছে টিভি প্ৰতিটো কেবিনতে টিভি এটা এটা আছে লগতে চাৰ্জিং পইণ্টো থাকিব যিটো ৰাস্তাত গৈ আছোঁ সেইটো ৰাস্তা দিল্লী লুধিয়ানা হাইৱে না দিল্লী লুধিয়ানা হাইৱে প্ৰথমতে আমি পাম পেহলা কোন চা ডিষ্ট্ৰিক্ট মিলেগা পাঞ্জাৱ কা আম্বালা আম্বালা ৰাজপুৰা অ'কে আম্বালা ডিষ্ট্ৰিক্ট নহয় কিয়া হাৰিয়ানা মে এটা লুধিয়ানা জলন্ধৰ আৰু অমৃতসৰ আমি একেবাৰে লাষ্টত পাম একেবাৰে পাকিস্তানৰ যিটো বৰ্ডাৰ হয় বৰ্ডাৰত অমৃতসৰ হয় সেইকাৰণে আমি লাষ্টত একেবাৰে অমৃতসৰ পাম চাওক সুন্দৰকৈ পুৰা কেবিনত সুন্দৰ কেবিনত গৈ আছোঁ ধুনীয়াকৈ অকলে অকলে একেবাৰে বাছ যেন লগাই নাই বাহিৰত দেখিছে মই হস্পিটেলৰ কেবিনত বহি আছোঁ তেনেকুৱা ধৰণৰ লাগিছে বাছ যেন লগাই নাই প্ৰথমবাৰ মোৰ 9 ঘণ্টাৰ কাৰণে বাছ জাৰ্ণি ইয়াৰ আগতে মই 9 ঘণ্টা কৰা নাই 6-7 ঘণ্টা 8 ঘণ্টা কৰিছোঁ 9 ঘণ্টা কৰা নাই জাৰ্ণি তাকো অকলে অকল জিং বাছৰ পৰা পান দিলে এইটো টিকেটৰ দাম 1,038 টকা দাম লৈছে টিকেটটোৰ দাম এইৰ পৰা অমৃতসৰলৈকে মোৰ তলত যিজনে টিকেট কাটিছে তেওঁৰ বোলে 2,000 লৈছে ডাবল লৈছে মই ধৰিব পৰা নাই মোৰো তলৰ টিকেটৰ দাম একেই আছিলে তেখেতৰ কিয় বেছি লৈ গম নাপালোঁ মই ৰেড বাছত বুক কৰিছিলোঁ
ইয়াতে এতিয়া রখাবো খাবো রখাবো এখন বাসত আহিছো জিং বাস ইয়াতে রখাইছে জি ঠান্ডা সরবা যাই এখন লৈ হলো রিটার্ন বয়া ঠান্ডা মাস্ক কেন লৈ হলো ইবি হে বাজি কা নাম রঘুবীর সিং হে কে বহুত আচ্ছা লাগা বহুত আচ্ছা লাগা তো দোনো বাত কর রহে আবি পাঞ্জাব মে দেখনে কে লিয়ে কিয়া কিয়া হে আসাম আইয়ে কভি কোই বাত নি আয়েঙ্গে আগে জব টাইম লাগেগা জরুর আয়েঙ্গে জরুর জরুর গরম গরম আহি গল রাজমা চাউল এয়া গরম গরম এটা বিশল এতিয়া ধুনিয়া করে রাজমা চাউল খাই উলালো পেট ফুল হল এতিয়া ধুনিয়া করে অল্প দৌড়া দৌড়ি করে খালো বাস যাব পারে গুড মর্নিং সকলকে দশ মিনিটত অমৃতসর পাই যাম উঠাই দিলে ওয়েলকাম টু অমৃতসর পাই গলো অমৃতসর মে পাজি মিলা সুবে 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 হে মুজে ভাল লাগিলে আপকে নাম একবার বতা স্যার মেরা নাম মনু অরোরা মনু অরোরা স্যার কা নাম তো মিলকে বহুত আচ্ছা লাগা থ্যাংক ইউ স্যার অসমৰ এজন লয়া লগ পালো মঙ্গলদৈ ঘৰ ইয়াতে হোটেলতে জব কৰে নামটো কি তোমাৰ দয়াল দাস যোৱা 15 বছৰৰ পৰা ইয়াতে থাকে অমৃতসর থাকে লগ পাই বহুত বেশি ভাল লাগিলে এমাহ আগতে গৈ আহিছে মঙ্গলদৈ আহি পালো রুম রুমের দাম লৈছে 1000 এদিনত 1000 ওয়ান নাইটত 1000 এইটো রুম মোক ডাঙর একটা রুম দিব পারো বর্তমান এইটো রুম দিছে যি কি নহক এই রাতিপুয়া এইটো ভিডিওর পৰা মই বিদায় লৈছো নেক্সট ভিডিও আপোনালোকে আহি থাকিব খুব সুন্দর সুন্দর ভিডিও দেখা পাই থাকিব অমৃতসর গোল্ডেন টেম্পল হোক জালিয়ানওয়ালা বাগ হোক বা বাঘা বর্ডার বা বিভিন্ন ধরনের একটা সারপ্রাইজ আছে আমি কইছিল গোটেবিলাক ভিডিও পাই থাকি আপনাদের চাই থাকক সো থ্যাংক ইউ সো মাছ এই ভিডিও চার কারণে কেনকা পাইছে ভিডিওটা চাই জানাব না পারবো সো লাভ ইউ অল ডাইরেক্ট দিলসে থ্যাংক ইউ